গল্প আৰু সাধুকথাৰ জুলুঙাৰ পৰা প্ৰতিদিনে এটাকৈ গল্প বা সাধু শুনক আৰু শুনাওক। আজিৰ কাহিনীটোৰ নাম বুধিয়ক বীৰেণ। গৰমৰ দিন, বীৰেণে খোজকাঢ়ি তাৰ মোমায়েকৰ ঘৰলৈ গৈ আছে। তেনেতে তাৰ বৰ পিয়াহ লাগিল। সি চাৰিওফালে পানী বিচাৰিবলৈ ধৰিলে। পিছে সি ক'তো পানী বিচাৰি নেপালে। কিছু দূৰ গৈ সি নাৰিকলৰ গছ এজোপা দেখা পালে। গছজোপাৰ ওচৰলৈ গৈ সি দেখিলে যে গছজোপাৰ ওপৰত এটা বান্দৰ বহি আছে। সেই সময়ত তাৰ টুপি বেচা সাধুটোলৈ মনত পৰি গ'ল। সি তলৰ পৰা এটা শিলগুটি বান্দৰটোলৈ দলি মাৰি পঠিয়ালে। ভবা মতেই কাম হ'ল। এইবাৰ বান্দৰটোৱে বীৰেণলৈ নাৰিকল এটা দলিয়াই দিলে। বীৰেণে নাৰিকলটো ভাঙি তাৰ পানী খালে। তাৰ পাছত সি ৰং মনেৰে মোমায়েকৰ ঘৰলৈ খোজ ল'লে।